নমস্কাৰ বন্ধুসকল আজি পিগাৰী ফাৰ্মৰ ওপৰত আমি এটা ভিডিঅ' বনাব গৈ আছিলোঁ তো আমাৰ কেইজনমান ফাৰ্মাৰে জানিব বিচাৰিছিলে নতুন ফাৰ্মাৰ আচলতে পিগাৰীৰ ঠাণ্ডা দিনত বিশেষকৈ ঠাণ্ডা দিনত পোৱালি মানে ফাৰ্মত ভৰাব পাৰি নে নোৱাৰি এই সম্পৰ্কে জানিব বিচাৰিছিলে তো মই তেওঁলোকক জনাওঁ যে ঠাণ্ডাত অলপ ৰিস্কি হয় আচলতে নতুন পোৱালি ফাৰ্মত ভৰোৱাটো কিয়নো ঠাণ্ডাত আপুনি লক্ষ্য কৰিব যিকোনো বস্তুৱে বেমাৰটো অলপ বেছি হয় আৰু তেওঁলোকৰ যিটো বাহন ক্ষমতা যিটো মানে বৃদ্ধি নহয় আচলতে গ্ৰোথটো ভাল নহয় খুব এটা তো তথাপিও যদি কোনোবা ষ্টাৰ্ট কৰিম বুলি ভাবে নৱেম্বৰ ডিচেম্বৰত মানে পোৱালি ভৰাম বুলি ভাবে তেওঁলোকে এটা কামেই কৰিব যে যিসকল যি ফাৰ্মৰ পৰা আপোনালোকে পোৱালিটো ল'ব তেওঁলোকৰ পৰা জানিব বিচাৰিব যে তেওঁলোকে আইৰণ ভিটামিন এই ইনজেকশ্যন কেইটা মাৰিছেনে নাই লগতে আৰু এটা কথা বিশেষ গুৰুত্ব দিবলগীয়া ভেকচিনটো তেওঁলোকে ভেকচিন মাৰিছেনে নাই সেইটো আপোনালোকে জানিব তেতিয়াহে ফাৰ্মত পোৱালি ভৰাব নহ'লে যিটো ঠাণ্ডাৰ দিনত নৱেম্বৰ আৰু ডিচেম্বৰ এই দুটা মাহত পোৱালি বৰ ৰিস্কি হয় গতিকে মই আপোনালোকক জনাব বিচাৰিছোঁ যদি কোনো ফাৰ্মাৰে নতুনকৈ ফাৰ্ম খুলিম বুলি ভাবিছে তেওঁলোকে পৰাপক্ষত নৱেম্বৰ আৰু ডিচেম্বৰ মাহত আৰম্ভ নকৰাই ভাল যিটো ঠাণ্ডাৰ বাবে অসুবিধা হয় পোৱালিবিলাকে যথেষ্ট কষ্ট পায় গতিকে আপোনালোকে ফেব্ৰুৱাৰী মাজভাগৰ পৰা আৰম্ভ কৰিব পাৰে আৰু আপোনালোকে এটা কথাই লক্ষ্য কৰিব যে যিটো ভেকচিনটো দুটা ড'জ ভেকচিনৰ দুটা ড'জ দিয়া আছে নে নাই সেইটো আপোনালোকে জানি ল'ব নহ'লে বৰ্তমান যিটো পৰিস্থিতি আচলতে পিগাৰীৰ ক্ষেত্ৰত যিটো পৰিস্থিতি দেখা দিছে তো আমাৰ ইয়াতে বহুত কেইখন ফাৰ্মত বেমাৰ হৈছে আচলতে তেওঁলোকে সময়মতে ভেকচিন ইউজ কৰিছিল নে নকৰিছিল নাজানো কিন্তু তেওঁলোকৰ যথেষ্ট ফাৰ্মৰ লছ হৈছে বহুতবিলাক গাহৰি মৰিছে গতিকে এই ক্ষেত্ৰত মই সাৱধান কৰি দিছোঁ আমাৰ যিসকল নতুন ফাৰ্মাৰ আছে তেওঁলোকে যাতে পোৱালি পৰাপক্ষত ভৰাব নালাগে নৱেম্বৰ ডিচেম্বৰ মাহত তাৰপিছতে এই দুটা মাহ যোৱাৰ পিছত আপোনালোকে পোৱালি ভৰাব পাৰিব আৰু যদি কোনোৱে পোৱালিবিলাক নৱেম্বৰ ডিচেম্বৰত ভৰাইছে তেওঁলোকে এটা কাম কৰিব ওচৰৰ যিসকল ভেটেৰিনেৰী চিকিৎসক আছে তেওঁলোকৰ পৰামৰ্শ গ্ৰহণ কৰি থাকিব তো মই মোলৈ এই ভিডিঅ'টো বনাবৰ কাৰণে তিনিজন যি আমাৰ ফাৰ্মাৰ তেওঁলোকে ফোন কৰিছিলে তেওঁলোক হৈছে জিতুমণি ৰাভাৰ চিৰাং ডিষ্ট্ৰিক্ট আমাৰ মৰিগাঁৱৰ পৰা কৰিছিলে চিতুল বৰদলৈ আৰু তেজপুৰৰ পৰা এজনে কৰিছিলে জুমন বুলি এজনে ফোন কৰিছিলে তো তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ভিডিঅ'সমূহ চোৱা বুলি তেওঁলোকে জানিবলৈ দিছে বন্ধুসকল আশা কৰোঁ এই ভিডিঅ'টি আপোনালোকক উপকৃত কৰিব ভিডিঅ'টো আজিলৈ ইমানে পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে লগতে আপোনালোকক অনুৰোধ জনাওঁ যিসকলে আমাৰ ভিডিঅ'সমূহ চাই ভাল পায় তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰে ধন্যবাদ